সেই চুক্তিৰ জৰিয়তে এটা কথা নিশ্চিত হৈ গ'ল যে ইয়াত যেন তেওঁলোকে চুক্তি সলনি আমাৰ বিজেপিৰ এখন গেৰুৱা মোটামুটি এজেণ্ডা তেওঁলোকে হয়তো অসমলৈকে আনিলে যদিহে আমি চাওঁ এটা দৃষ্টিকোণৰ পৰা যে যি এই আলফা সংগ্ৰামত হাজাৰ হাজাৰ ডেকা ল'ৰা ছোৱালী চহী থৈছিলে লাখ হিচাপত মানুহ মানে পাইকাৰী হাৰত জেল জৰিমনা হৈছিল কিমান কিমান অত্যাচাৰ হৈছিল তাৰ কোনো লেখজক নাই এইটো এটা আমাৰ এটা চেণ্টিমেণ্ট আছিলে যে জাতীয় জনজীৱনৰ যিখিনি সমস্যা যিখিনি বিষয় সেইখিনি এটা ভাল সমাধান হওক ভৱিষ্যতে অসমৰ ৰাইজৰ সকলো শ্ৰেণীৰ ৰাইজৰ সুৰক্ষাৰ প্ৰশ্নটো ইয়াৰ বিৰুদ্ধে এই ধৰণৰ কথাখিনি আছিলে এই চুক্তিখনৰ জৰিয়তেতো আপোনালোকে তাত একোৱেই দেখা নাই ইভেণ্ট দুই এটা বিষয় যিটো কৈছে কোনো সাংবিধানিক তাত মানে হেৰি নাই যে মই সেইকাৰণে কৈছিলোঁ যে যদিহে চুক্তি কৰে বেলেগ নালাগে আমাৰ বিলটোৰ পৰা শিকক বি টি চি চুক্তি যিধৰণে তেওঁলোকে সাংবিধানিক গতিখিনি কৰি কিনে কৰিছিলে কাৰণ আপুনি দেখিছে ইয়াৰ আগতে অসম চুক্তিৰ ইতিহাস দেখিছে আজি এইচ টি ছিক্সৰ পৰা আজি দুই হাজাৰ এৰিলৈকে তেইছলৈকে আপুনি কিমান বছৰ হৈ গ'ল চৌব্বিছলৈকে তাৰপিছতো তাৰ সাংবিধানিক গণ্ডিৰ ভিতৰত আনিবই পোৱা নাই এইটো গতিকে এনেকুৱা ক্ষেত্ৰত আলফাৰ নেতৃত্বক বিশেষকৈ আমাৰ স্বচ বা অনুচ্ছেতীয়া কথাখিনি আহিছে তেওঁলোকৰ কথাখিনি তেওঁলোকক আমি ব্যক্তিগত স্বচদি বা অনুচ্ছে আমি বেয়া বুলি একো নাই কিন্তু আলফাৰ সংগ্ৰামৰ বা আলোচনা যিটো নেতৃত্ব তেওঁলোকে লৈছিলে তাত তেওঁলোকে ট'টেলি বাধা আৰু তেওঁলোকে কৈছোঁ যে এই অৱস্থাৰ পৰা আমি একো কৰিব নোৱাৰোঁ যে আমি যদি কিবা কৰিব যাওঁ আমি এইটো জেলত থাকিব লাগিলে কিন্তু কথাটো হৈছে তাতে যে আপোনালোকে নিজৰ ফেমিলিৰ কাৰণে নিজৰ ব্যক্তিগত নিৰাপত্তা সুৰক্ষা সুবিধাৰ কাৰণে আপোনালোকে ছুটীখন কেলেই কৰিলে যদি অসমৰ ৰাইজৰ কথা বা শ্বহীদখিনিৰ কথা বা গোটেই ৰাইজৰ চেণ্টিমেণ্টটো আপোনালোকে ৰিপ্ৰেজেণ্ট কৰিব নোৱাৰে আপোনালোকে বাদ দিব লাগিছিল চান্তা কৰিব লাগিছিল যে আমি নোৱাৰোঁ দেই পৰিষ্পালৈকে থলোঁ আৰু তেনেকুৱাই কৈছে তেওঁলোকে যে আমি যি কৰিলোঁ কৈলোঁ আৰু বোলে আমি জবাব দিহি নহয় বা আমাক কোনো কুৱেশ্যন এনেকুৱা ধৰণৰ কথাখিনি কৈছে সমালোচনা কৰিলেও তেওঁলোকে কেয়াৰ নকৰে আজি পঁচিছ বছৰ আমি যে সংগ্ৰাম কৰিলোঁ আমি আজি আমাৰ যিহেতু জীয়াই আছোঁ যে এইটো বনাছ আছিলে যে আমি কোনোদিনে ভবা নাছিলোঁ যে আমি আকৌ এনেধৰণে জীয়াই থাকিম বহুবাৰ এনেকুৱা হৈছিলে য'ত আমি কিবাকৈ বাচিছোঁ গতিকে এনেকুৱা বহুত ঘটনা হৈছে বহুতে এনেকুৱা ধৰণে বাছি গৈছে গতিকে এনেই যদি কিবা এটা বুজাবুজি হৈছে সেইটো বেলেগ ক'ব লাগে নাই কিন্তু আলফাৰ ৰান্ধি চুক্তি এইটো কেতিয়াও সেই নহয় আৰু এটা কথা আহিছে ইয়াতে যে মই আপোনালোকৰ মিডিয়াৰ পৰাই গম পাইছোঁ অনুচ্ছেটাই হেনো কৈছে হিৰাখৰ নাই কি কণ্ট্ৰিবিউচন আছে মই যদি সুধোঁ যে অনুচিতাই কেইখন যুদ্ধ কৰি পাইছে অনুস্বিতাই য'তে আছিলে কিমান কষ্ট কৰিছে তেওঁ কিমান পাহাৰ বৈ আছে তেওঁ কিমানখিনি তেওঁ দুখ কষ্ট কৰিছে তেওঁতো দি যেতিয়া ধৰা পৰিছিলে তেওঁ ঘৈণীয়েকৰ বাৰ্থডে খাব যেহে ধৰা পৰিছিলে তাৰপিছত জেলত থাকিলে জেলত থকাৰ পিছত তেওঁক একমাত্ৰ এৰি দিছিলে যে তেওঁ আলোচনী পন্থা হোৱাৰ কাৰণে কিন্তু আলফা নেতৃত্ব তেওঁকে আগবাঢ়ি দিছিলে তেতিয়া আমি নাছিলোঁ আৰু তেওঁ যেতিয়া নিজৰ কাৰণে কেৱল আলোচনাৰ কাৰণে তেওঁ ওলাব পাৰিছে আৰু কেৱল ইয়াত ভাল এটা স্বচ্ছল জীৱন যাপন কৰাৰ কাৰণে তেওঁ চুক্তি কৰিব ইয়াত কোনো সন্দেহেই নাই আমি যেতিয়া ইয়াত যুঁজি আছিলোঁ তেওঁ আহি বি পি এফৰ লগত একদম সান্দহ মানে কি কয় ভোজ ভাত খাব ধৰিছিলে তেওঁ মানে প্ৰথম সৰ্বানন্দ সিংহৰ বঁটা তেওঁ আমাৰ হাগ্ৰামাকে দিলে কাৰণ সেই সময়ত গোটেই বি টি চি সমগ্ৰ মানুহখিনি হাগ্ৰামাৰ ওপৰত বহুত তেনেকুৱা এলিগেচন আছিলে কৰাপশ্যনৰ পৰা বিভিন্ন ধৰণৰ আছিলে গতিকে আজি হাগ্ৰামা মহিলাৰ মেচ্য'ৰ্ড হৈছে কিবা আছে ত' বেলেগ কথা কিন্তু অনুপ চীতে ডাঙৰ হেঁতেন এইবিলাক এনকাৰেজে কৰিছিলে গতিকে সেইকাৰণে ভাবোঁ যে অনুপ সীতে কি কৈছে নকৈছে মোৰ কাৰণে ডাঙৰ কথা নহয় আমি নিজৰ জেগাত আছোঁ থাকিম আৰু তেওঁ যে কৈছে যে আলফাই কিবা সহায় সহায় কৰে আমাৰ ইলেকশ্যনৰ আলফাই কোনো সহায় কৰা নাই তেওঁলোকে বৰঞ্চ আমাক বহিষ্কাৰ কৰিছিলে আমাক ভোট নিদিব লাগে বুলি কৈছিলে হয় আলফাৰ যিখিনি আমাৰ তলৰ কেদাৰ সেইখিনি ইম'চনেলি বা এজেণ্ট্ৰেট হৈছে আমাৰ লগত সদায় আছে আজিও আছে খালিও থাকিব আৰু সেইকাৰণে আমি ক'ব বাধ্য হৈছোঁ যে তেওঁলোকক যিটো পেকেজ দিছে কিছুমানে তেওঁলোকে কৈছে যে চেণ্ট্ৰেলৰ পৰা দহ লাখ আহিব ষ্টেটৰ পৰা পাঁচ লাখ আহিব পোন্ধৰ লাখ হ'লে ভাবিছে পোন্ধৰ লাখ হ'লে সপোন দেখিছে পোন্ধৰ লাখ হ'লেতো আমাৰ বোধ হৈ যাব আমাৰ চিন্তা নাই সেইকাৰণে তেওঁলোকে হয়তো অলপ ভাবি আছে কিন্তু যিটো আপোনাৰ প্ৰেছ মিথত কৈছে যে যিটো পেকেজ বাকীসকলেহে তেওঁলোকে আহিব আপোনালোকে নিজেও জানে যে এন ডি বি চালাণ্ডাৰখিনি দিয়া নাই তেওঁলোকক দিছে মানে কি কৈছে ফিক্স ডিপ'জিট দিছে আৰু দুই লাখ টকা লোন দিছিলে আজি দুই লাখ টকা গৈ তিনি লাখৰ আশে পাশে লোন হৈছে গতিকে আপুনি আপুনি জানে যে তেওঁলোকৰ যিটো পেকেজ দিছিলে এইটো দুই লাখ সেইটোতো কামতে নাহিলে বঞ্চ তেওঁলোকে ধূহে হৈ থাকিল যদি এই পেকেজে আলফাকো দিয়ে ঠিক আছে কাৰণ দুইদিন পিছত আলফা নাথাকে আলফাই কথা কোৱা নাথাকে আৰু অনুভ চেতিয়া শ্বৰ চৌধুৰীয়ে আলফাৰ ল'ৰাখিনিৰ কথা কেতিয়াও নকয় তেওঁলোকে মই ভালকৈ জানো তেওঁলোকে আলফাৰ ল'ৰাখিনিৰ কথা কেতিয়াও নকয় সেইকাৰণে আমি কৈছোঁ এই কথাটো আমি হোম মিনিষ্টাৰ অসম চহৰ টেকআপ কৰিম এটলিষ্ট কৰ্মীখিনি যাতে এটা স মানে কি কয় সন্মানজনক জীৱন যাপন কৰিব পাৰে তেওঁলোক পোন্ধৰ লাখ দহ লাখ টকা এটা যদি দিয়ে স্কীমৰ আণ্ডাৰত বোলে আমি কি তেওঁলোকৰ স্কিল ট্ৰেইনিং দিলেও উদ্যমিতা ট্ৰেইনিং দিলোঁ তেওঁলোকক এটা ইণ্ডাষ্ট্ৰী বা সৰু সুৰা ব্যৱসায় দিলোঁ তাৰপিছত তেওঁলোকে কৰি খাব নোৱাৰে বেলেগ কথা গতিকে এই কথাবিলাক নিশ্চয় কোৱাৰ আমাৰ প্ৰয়োজনটো আছে সেইকাৰণে আমি কৈছোঁ কোনোবাই ভাল পায় বেয়া পাওঁ আৰু মই আজিও চেলেঞ্জ কৰিছোঁ যে কোনোবাই যদি কৈছে আমি একো কৰিব পৰা নাই তে কওক তেওঁলোকে কি কৰিব পাৰিছে তেওঁ কি কৰিব পাৰিছে ইমান বছৰ জেলত থাকিলে জেলততো তেওঁলোকে একদিন নখোৱাকৈ থকা নাই একদিন নোহোৱাকৈ থকা নাই তেওঁলোকৰ বিশেষ একো নাই কিন্তু হয় আমাৰ যিবিলাক আলফাৰ বাকী জংঘলত আছিলে সেইটো ফেমিলিবিলাক আজি আমাৰ নিজৰ ঘৰতে কৈছোঁ যে আমাৰ ভাইবিলাক ৰাতিপুৱাই গৈ থানাত হাজি হৈ থাকিবলৈ সন্ধিয়া এৰি দিয়ে বছৰ বছৰ তেওঁলোকৰ পঢ়াৰ লাইফৰ পৰা চব কথা মই হৈছে সেইটো মোৰ ফেমিলি নহয় বহু এনেকুৱা ফেমিলি আছে যিবিলাকে ইমান হাৰাশাস্তি হৈছে আৰু যদি অসমৰ ৰাইজৰ স্বাৰ্থত কিবা ভাল কৰিছে তেতিয়াও আমাৰ ক'বলৈ একো নাই ব্যক্তিগতভাৱে ফেমিলিৰ কাৰণে কোনো নকৰিলেও ক'ব লাগে একো নাই আজি ভূটানৰ নিৰুদেশ হোৱাবিলাক কথা কৈছে যে যিবিলাক বিবাহিতা তেওঁলোকক হয়তো অলপ কিবা কিবি কৰিব আমাৰ অজোণ হাজাৰবিলাক ল'ৰাজন আছিল টোপলীয়াৰ তেওঁ আলফাত থকাৰ কাৰণে তেওঁৰ ভায়েকক মিচিং কৰি দিলে তেওঁৰ এটা ককায়েক হৈ চাকৰি বাকৰি আছিল সেইটো ককায়েক বাহিৰত আহি গ'ল যিটো পৰিয়াল তেওঁক চাইছিল তেওঁৰ লগত আছিল সেই পৰিয়ালটো প্ৰায় ধ্বংস হৈ গৈছে সমাজে সমাজৰ পৰা বৈকত কৰাৰ নিচিনা কাৰণ প্ৰশাসনৰ প্ৰেছাৰ কিবা প্ৰেছাৰ ভায়েক এটা মৰি থাকিলে গতিকে এনেকুৱা হাজাৰ হাজাৰ ফেমিলি আছে তেওঁলোকৰ কাৰণে কি কৰিছে তেওঁলোকে সেইকাৰণে তেওঁলোকে যে নোৱাৰিলে নোৱাৰিছিলে তেওঁলোকে চুক্তি কৰিব নালাগিছিল আৰু এই চুক্তিৰ ফলত পৰেশ বৰুৱাৰ প্ৰাসংগিকতাটো পিছি হ'ল এতিয়া কাৰণ সকলোৱে আশা কৰিছে যে সমাধানখিনি পৰেশ বৰুৱাৰ জৰিয়তেই হ'ব কালি যদি আকৌ ল'ৰা ছোৱালী যায় বিদ্যুৎ মহন্ত যে আপোনালোকৰ সাংবাদিক বন্ধু যদি গুচি যায় তেওঁৰ ঘৈণীয়েকৰ বিননি কোনে শুনিব গতিকে এই কথাবিলাক জবাব কোনে দিব তেওঁলোকৰ কৰাৰ অধিকাৰ আছে কিন্তু এজ এ আলফালিদা হিচাপে তেওঁলোকৰ এনেকুৱা এটা সদস্য সংগঠনৰ য'ত ইমান হাজাৰ হাজাৰ লোকৰ তেজৰ তেজ বা হেৰি বলিদান আছে তাক লৈ তেওঁলোকে কেৱল নিজৰ স্বাৰ্থৰ কাৰণে নিজৰ ক্ষুদ্ৰ স্বাৰ্থৰ কাৰণে তাক লৈ তেওঁলোকে ব্যৱসায় বা তাক লৈ তেওঁলোকে কম্প্ৰমাইজ কোনো কাৰণ নাই ইয়াতে এইটো কথাত আমি ক্লিয়াৰ